আমাৰ এই বৰ্ডলাৰ্ণ ইউটিউব চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ চূড়ান্ত পৰীক্ষাৰ্থীসকলৰ সুবিধা হোৱাকৈ আজি লৈ আহিছোঁ লজিক এণ্ড ফিলছফি বিষয়ে কিছু সম্ভাৱনীয় প্ৰশ্ন। আশা কৰোঁ আমাৰ এই ক্ষুদ্ৰ প্ৰচেষ্টা পৰীক্ষাৰ্থীসকলৰ সহায়ক হ'ব। এক নম্বৰ প্ৰশ্নৰ ফালে আগবাঢ়িছোঁ। শুদ্ধ উত্তৰ দিয়া, অতি চমুকৈ শুদ্ধ উত্তৰ দিব লাগে। এক নম্বৰীয় প্ৰশ্ন দহটা থাকিব। এ, প্ৰকৃত আগমন কেই প্ৰকাৰৰ? বি, অবৈজ্ঞানিক আগমনৰ সিদ্ধান্ত নিশ্চিতনে? চি, সাদৃশ্যানুমানৰ মূল ভিত্তি কেই প্ৰকাৰৰ? ডি, আগমনৰ ভিত্তি কেই প্ৰকাৰৰ? আই, কাৰ্যকৰণ বিধি আগমনৰ বস্তুগত ভিত্তি কথাষাৰ সঁচানে? ই, এথিক্স শব্দটো কি শব্দৰ পৰা আহিছে? এফ, কোনজন দাৰ্শনিকৰ মতে চিন্তা আৰু সত্তা একে? জি, শব্দ ধৰ্ম শব্দটো সংস্কৃত কি ধাতুৰ পৰা আহিছে? এইচ, তৰ্কবিদ মিলে কেই প্ৰকাৰৰ পৰীক্ষণমূলক পদ্ধতিৰ কথা উল্লেখ কৰিছে? আই, ভেটিৰেকী প্ৰণালী প্ৰয়োগ কৰিবৰ বাবে কেই প্ৰকাৰৰ দৃষ্টান্তৰ প্ৰয়োজন? দুই নম্বৰ প্ৰশ্নলৈ আগবাঢ়িছোঁ। বৈজ্ঞানিক আগমনৰ সিদ্ধান্ত নিশ্চিত কৰা নম্বৰ থাকিব দুই। তিনি নম্বৰ প্ৰশ্ন, সু দৃশ্যানুমানৰ দুটা স্বত্ব উল্লেখ কৰা নম্বৰ থাকিব দুই। চাৰি নম্বৰ প্ৰশ্ন, আগমন আৰু নিগমনৰ মাজৰ দুটা পাৰ্থক্য উল্লেখ কৰা নম্বৰ থাকিব দুই। পাঁচ নম্বৰলৈ আমি আগবাঢ়িছোঁ। ধৰ্মৰ ব্যুৎপত্তিকৰণৰ অৰ্থ ব্যাখ্যা কৰা নম্বৰ থাকিব দুই। ছয় নম্বৰ, সহপৰিৱৰ্তন প্ৰণালীৰ দুটা সুবিধা উল্লেখ কৰা নম্বৰ থাকিব তিনি। সৰল সাত নম্বৰলৈ আমি আগবাঢ়িছোঁ। সৰল বাস্তৱবাদৰ দুটা সুবিধা উল্লেখ কৰা নম্বৰ থাকিব দুই। আঠ নম্বৰ, মুখ্য আৰু গৌণ গুণৰ মাজৰ দুটা পাৰ্থক্য উল্লেখ কৰা নম্বৰ থাকিব দুই। ন নম্বৰ, আদৰ্শনিষ্ঠ বিজ্ঞান কাক বোলে নম্বৰ থাকিব দুই। টেন নম্বৰ, মুখ্যৰ সংজ্ঞা দিয়া। এঘাৰ নম্বৰ প্ৰশ্ন, ফিল্টৰ ধৰ্মৰ সংজ্ঞাটো ব্যাখ্যা কৰা দুই নম্বৰ থাকিব ইয়াতে। বাৰ নম্বৰ প্ৰশ্ন, ধৰ্মৰ তিনিটা বৈশিষ্ট্য উল্লেখ কৰা নম্বৰ থাকিব তিনি। তেৰ নম্বৰ প্ৰশ্ন, সৰল বাস্তৱবাদৰ দুটা সুবিধা উল্লেখ কৰা নম্বৰ থাকিব দুই। চৈধ্য নম্বৰ, নিৰীক্ষণৰ তুলনাত পৰীক্ষণৰ তিনিটা সুবিধা উল্লেখ কৰা নম্বৰ থাকিব তিনি। পোন্ধৰ নম্বৰ, কাৰণ আৰু উপকাৰণৰ মাজৰ সম্বন্ধ উল্লেখ কৰা নম্বৰ থাকিব তিনি। ষোল্ল নম্বৰ, অৰ্থনৈতিক কৰ্ম কাক বোলে দুটা অৰ্থনৈতিক কৰ্মৰ উদাহৰণ দিয়া ইয়াত নম্বৰ থাকিব দুই। সোতৰ নম্বৰ, বাস্তৱ কাৰণ সম্বন্ধে আলোচনা কৰা নম্বৰ থাকিব তিনি। ওঠৰ নম্বৰ, আত্মাগত ভাববাদৰ তিনিটা সমালোচনা উল্লেখ কৰা নম্বৰ থাকিব তিনি। ঊনৈছ নম্বৰ, কামনাৰ সংঘাত কাক বোলে বুজাই লিখা নম্বৰ থাকিব তিনি। বিশ নম্বৰ, ঐচ্ছিক ক্ৰিয়াৰ দৈহিক স্তৰক নৈতিক বিচাৰৰ বিষয়বস্তু বুলি ক'ব পাৰিনে আলোচনা কৰা নম্বৰ থাকিব তিনি। একৈছ নম্বৰ, অবৈজ্ঞানিক আগমনৰ তিনিটা বৈশিষ্ট্য উল্লেখ কৰা নম্বৰ থাকিব তিনি। বাইছ নম্বৰ প্ৰশ্ন, নানা কাৰণবাদ কাক বোলে নানা কাৰণবাদ আৰু কাৰণ সংযোগৰ মাজৰ দুটা পাৰ্থক্য উল্লেখ কৰা নম্বৰ থাকিব চাৰি। তেইছ নম্বৰ প্ৰশ্ন, প্ৰকৃতিৰ একৰূপতা বিধিক কিয় আগমনৰ কাৰণগত বিধি ভিত্তি বুলি কোৱা হয় নম্বৰ থাকিব দুই। চৌব্বিছ নম্বৰ প্ৰশ্ন, প্ৰকল্পৰ স্তৰসমূহ আলোচনা কৰা নম্বৰ থাকিব চাৰি। পঁচিছ নম্বৰ প্ৰশ্ন, পৰিহেষ প্ৰণালী নিগমনাত্মক নে আলোচনা কৰা নম্বৰ থাকিব চাৰি। ছাব্বিছ নম্বৰ, বৈজ্ঞানিক বাস্তৱবাদৰ চাৰিটা বৈশিষ্ট্য উল্লেখ কৰা নম্বৰ থাকিব চাৰি। সাতাইছ নম্বৰ প্ৰশ্ন, বেটিৰেকী প্ৰণালীৰ দুটা সুবিধা আৰু দুটা অসুবিধা উল্লেখ কৰা নম্বৰ থাকিব চাৰি। আঠাইছ নম্বৰ, ব্যক্তিগত ভাববাদৰ চাৰিটা বৈশিষ্ট্য উল্লেখ কৰা নম্বৰ থাকিব চাৰি। ঊনত্ৰিছ নম্বৰ প্ৰশ্ন, বৈজ্ঞানিক আগমন আৰু সাদৃশ্যানুমানৰ মাজৰ তিনিটা সাদৃশ্য আৰু তিনিটা পাৰ্থক্য উল্লেখ কৰা নম্বৰ থাকিব ছয় নম্বৰ। ত্ৰিছ নম্বৰ প্ৰশ্ন, ধৰ্ম আৰু নৈতিকতাৰ পৰস্পৰ নিৰ্ভৰশীল ব্যাখ্যা কৰা নম্বৰ থাকিব দুই। লজিক আৰু ফিলছফিৰ প্ৰশ্নখন ইমানতে সমাপ্ত হৈছে। অন্য বিষয়ৰ মডেল প্ৰশ্নকাকতৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিলোঁ। ধন্যবাদ। জয় আই অসম।